নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এই মুহূৰ্তত জনাইছো এটা বিগ ব্ৰেকিং নিউজ। বিজেপিৰ পৰাজয় হ'ল। জয়ৰ পাছতে জনতাৰ মাজত প্ৰশান্ত কিশোৰ। বিহাৰৰ বাংকিপুৰ বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনত জয়ৰ পাছতেই সমৰ্থকৰ আনন্দ উল্লাসৰ মাজত প্ৰশান্ত কিশোৰ। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি নীতিন নবীনৰ খালী হোৱা আসনখনত অনুষ্ঠিত হৈছিল উপ নিৰ্বাচন আৰু এই উপ নিৰ্বাচনৰ ফলাফল আজি ঘোষণা কৰা হৈছে। বিজেপিৰ পৰিৱৰ্তে জন স্বৰাজ পাৰ্টিৰ মুৰব্বী প্ৰশান্ত কিশোৰে জয়লাভ কৰিছে। ডোনাল্ড ট্ৰাম্পৰ শান্তি আলোচনাৰ পাছতো গাজাত ইছৰাইলৰ আক্ৰমণত এদিনতেই মৃত্যু হৈছে 19জনকৈ লোক। নিৰীহ মানুহৰ ওপৰত ইজৰাইলী সেনাই আক্ৰমণ অব্যাহত ৰাখিছে। বাংলাদেশত হিন্দু নাৰীৰ সমান অধিকাৰ নাই। তেওঁলোকে পিতৃৰ সম্পত্তিৰ উত্তৰাধিকাৰ লাভ কৰিব নোৱাৰে। হিন্দু নাৰীয়ে স্বাধীনতা আৰু সমান অধিকাৰ পাবলৈ হ'লে উমৈহতীয়া দেৱানী বিধি UCCৰ প্ৰয়োজন আছে। বাংলাদেশৰ আইন কানুনক লৈ এই মন্তব্য কৰিছে তছলিমা নাছৰিনে। বাংলাদেশত মহিলাই সমান অধিকাৰ নাপায়, পিতৃৰ সম্পত্তিৰ উত্তৰাধিকাৰীও লাভ নকৰে বুলি অভিযোগ উত্থাপন কৰিছে। বদৰুদ্দিন আজমলৰ বিৰুদ্ধে এইবাৰ সৰব বিতৰ্কিত লেখিকা শিখা শৰ্মা। শিখা শৰ্মাই কৈছে বদৰুদ্দিন আজমলে উজনি অসমত সহায় কৰি নিজৰ ভেটি মজবুত কৰিবলৈ চেষ্টা কৰিছে। শিখা শৰ্মাই ফেচবুক পোষ্টত কৈছে আজমলৰ টকাৰে নামঘৰ পুনৰ নিৰ্মাণ নকৰিব। কাইলৈ সিহঁতৰ লাখ লাখ মানুহে ক'ব তহঁতৰ নামঘৰ আমিহে বনাই দিছোঁ। নীতি আয়োগে উন্মোচন কৰিলে বিজেপিৰ দিনত চৰকাৰী শিক্ষা খণ্ডৰ ফোপোলা স্বৰূপ। কেন্দ্ৰীয় চৰকাৰক বিপদত পেলাই কক্ৰোচ জনতা পাৰ্টিৰ শৈক্ষিক বিদ্ৰোহৰ মাজতেই দ্য হিন্দুত ৰাজহুৱা নীতি আয়োগৰ প্ৰতিবেদন নৰেন্দ্ৰ মোদী চৰকাৰৰ 10 বছৰত দেশত 94,000 চৰকাৰী বিদ্যালয় বন্ধ হৈ গ'ল। মোদী চৰকাৰে শিক্ষাৰ ক্ষেত্ৰত কিমান ভাল কাম কৰিছে নীতি আয়োগৰ প্ৰতিবেদনতেই উন্মোচন হৈছে। দৈনিক গড়ে 25খনকৈ বন্ধ হৈছে চৰকাৰী বিদ্যালয়। বিজেপি চৰকাৰৰ ভুল পৰিচালনাৰ বাবে চৰকাৰী বিদ্যালয়ত 2005 বৰ্ষত ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিৰ হাৰ 71%ৰ পৰা 2024-25 বৰ্ষত 49.24% হ্ৰাস পাইছে। চিন্তনীয় বিষয়টো হ'ল চৰকাৰী বিদ্যালয়ত নামভৰ্তি কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা 2.26 কোটিলৈ হ্ৰাস পাইছে। বিজেপি নেতাসকলৰ শিক্ষাক লৈ ইমান মূৰ কামৰণি কিয়? সাধাৰণ ঘৰৰ ল'ৰা ছোৱালীয়ে বষ্টন বিশ্ববিদ্যালয়ত পঢ়াত বিজেপিৰ সমস্যা। বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিছে কক্ৰোচ জনতা পাৰ্টিৰ প্ৰতিষ্ঠাপক অভিজিত দীপকে। শিক্ষাৰ বিৰুদ্ধে কিয় থিয় দিলে বিজেপিয়ে? মোৰ শৈক্ষিক জলপানী শৈক্ষিক ঋণৰ সকলো তথ্য দাখিল কৰিব পাৰি। আপোনালোকৰ নেতাৰ শৈক্ষিক অৰ্হতাৰ আচল প্ৰমাণপত্ৰ ৰাজহুৱা কৰিব পাৰিবনে? প্ৰধানমন্ত্ৰী মোদী গৃহমন্ত্ৰী অমিত শ্বাহক এই প্ৰত্যাহ্বান জনাইছে কক্ৰোচ জনতা পাৰ্টিৰ প্ৰতিষ্ঠাপক অভিজিত দীপকে। অভিজিত দীপকে কৈছে মই সাধাৰণ ঘৰৰ ল'ৰা, মই আমেৰিকাত পঢ়ি আছোঁ, ইয়াৰ খৰচ মই কেনেকৈ ওলাইছোঁ বা জলপানী ক'ৰ পৰা পাইছোঁ সকলো তথ্য আছে। নাজিৰাৰ নেপালীখুটিত উদ্ধাৰ হৈছে আন এটা মৃতদেহ। বাঁহৰ মাজত উদ্ধাৰ মৃতদেহ। বৰ্তমানলৈকে 86 জনলৈ বৃদ্ধি হৈছে বানত নিহত হোৱা লোকৰ সংখ্যা। আদালতে দুখমুক্ত কৰিলে ব্ৰিজভূষণ চৰণ সিঙক। দুখমুক্ত ঘোষণাৰ পাছতেই মন্তব্য কৰিছে ব্ৰিজভূষণ চৰণ সিঙে। তেওঁ কৈছে মোক আদালতে দুখমুক্ত ঘোষণা কৰিলে। মই প্ৰথমতেই কৈছিলোঁ যে যদি কোনো ৰায় বা কোনো অভিযোগ মোৰ বিৰুদ্ধে প্ৰমাণিত হয় তেন্তে মই চৰম সিদ্ধান্ত ল'ম। মহিলা মল্লযুঁজাৰুক শাৰীৰিক নিৰ্যাতনৰ অভিযোগৰ গোচৰত ৰেছলিং ফেডাৰেশ্যন অফ ইণ্ডিয়াৰ প্ৰাক্তন অধ্যক্ষ তথা বিজেপিৰ প্ৰাক্তন সাংসদ ব্ৰিজভূষণ চৰণ সিঙক নতুন দিল্লীৰ ৰাউছ এভিনিউ আদালতে দুখমুক্ত ঘোষণা কৰাৰ পাছতেই প্ৰথম প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। নীট প্ৰতিবাদকাৰীলৈ সকা। ছাত্ৰ ছাত্ৰীৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰ প্ৰত্যাহাৰত সেউজ সংকেত উচ্চতম ন্যায়ালয়ৰ। নীট পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা ছাত্ৰ ছাত্ৰীৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰ বা FIR প্ৰত্যাহাৰ কৰাত কোনো আইনী বাধা নাই। ন্যায়ালয়ে জনাইছে যোৱা 28 জুলাইত নিৰ্দেশনা
দিয়া অনুসৰি দিল্লী বা আন কোনো ৰাজ্য চৰকাৰক আইনসন্মতভাৱে এই গোচৰসমূহ বন্ধ বা প্ৰত্যাহাৰ কৰাত বাধা প্ৰদান নকৰে। আজি উচ্চতম ন্যায়ালয়ে স্পষ্ট কৰি দিয়ে যে নীট পৰীক্ষাৰ প্ৰশ্ন কাকত ফাদিলৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা, ছাত্ৰ ছাত্ৰীৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰ বা FIR প্ৰত্যাহাৰ কৰাত কোনো আইনী বাধা নাই। ন্যায়ালয়ে লগতে জনাইছে 28 জুলাইত দিয়া নিৰ্দেশে দিল্লী বা আন কোনো ৰাজ্য চৰকাৰক আইনসন্মতভাৱে এই গোচৰসমূহ বন্ধ বা প্ৰত্যাহাৰ কৰাত বাধা প্ৰদান নকৰে। অসমত E20 ইন্ধন নীতিৰ বিৰুদ্ধে 4 আগষ্টত দিছপুৰ চলো অভিযান আহ্বান কৰিছে অসম মজুৰি শ্ৰমিক সন্থাই। E20 ইন্ধন নীতি প্ৰত্যাহাৰৰ দাবীত 4 আগষ্টত দিছপুৰ চলো অভিযানৰ আহ্বান। সংগঠনটোৱে দাবী কৰিছে এই নীতি জনস্বাৰ্থ বিৰোধী আৰু ইয়াৰ ফলত কেব চালক, টেক্সি চালক, ডেলিভাৰী কৰ্মী, গিগ শ্ৰমিক তথা বাণিজ্যিক বাহন চালকসকল আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হ'ব। সংগঠনটোৱে অভিযোগ কৰা অনুসৰি E20 ইন্ধন নীতি কোনো বিস্তৃত ৰাজহুৱা বিতৰ্ক, বৈজ্ঞানিক মূল্যায়ন বা শ্ৰমিকসকলৰ মতামত নোলোৱাকৈ কাৰ্যকৰী কৰা হৈছে। তেওঁলোকে কৈছে এই নীতিৰ ফলত বহু বাহনৰ মাইলেজ কমিব। 2024 চনৰ পূৰ্বে নিৰ্মিত E20 উপযোগী নোহোৱা বাহনসমূহৰ মেৰামতিৰ ব্যয় বৃদ্ধি পাব, ইঞ্জিনৰ আয়ুস কমিব আৰু ইয়াৰ প্ৰভাৱত চালকসকলৰ উপাৰ্জন হ্ৰাস পোৱাৰ লগতে ঋণৰ বোজাও বৃদ্ধি পাব। মন্দিৰত চুৰি এতিয়াও অব্যাহত আছে। মুম্বাইৰ প্ৰখ্যাত সিদ্ধিবিনায়ক মন্দিৰৰ পৰা বছৰি 18 কোটি টকাৰ দক্ষিণা চুৰি হৈ আহিছে। এই অভিযোগ উত্থাপন কৰিছে মহাৰাষ্ট্ৰ নৱনিৰ্মাণ সেনাৰ নেতা ৰাজ ঠাকৰে। উজনি অসমৰ বানপীড়িতলৈ সকাহ অসম চৰকাৰৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে 3 আগষ্টৰ পৰা তাৎক্ষণিকভাৱে 15,000 টকাকৈ অন্তৱৰ্তীকালীন সাহায্য লাভ কৰিব। 10 আগষ্টত শিৱসাগৰ চৰাইদেউ ক্ষতিগ্ৰস্তলৈ অতিৰিক্ত 10,000 টকাকৈ প্ৰদান কৰা হ'ব। শিৱসাগৰ চৰাইদেউত 300 ইউনিটলৈকে জুলাইৰ বিদ্যুতৰ বিল ৰেহাই। শিৱসাগৰ চৰাইদেউৰ বাসীৰ বাবে এবছৰৰ মাটিৰ খাজনা ৰেহাই। বান প্ৰভাৱিত অঞ্চলৰ অংগনবাড়ী কেন্দ্ৰলৈ 2 পৰা 2.5 লাখ টকা প্ৰদান কৰিব। বানপীড়িত জিলাৰ বাবে বীমা কোম্পানীৰ নডেল বিষয়া নিযুক্তি। বীমাৰ দাবী ক্ষিপ্ৰ নিষ্পত্তিৰ বাবে 24 ঘণ্টাই সক্ৰিয় হেল্পলাইন নম্বৰ মুকলি। ন্যূনতম নথিৰে বীমাৰ দাবী গ্ৰহণৰ ব্যৱস্থা। আত্মপ্ৰমাণপত্ৰ আৰু ভিডিঅ' প্ৰমাণো হ'ব গ্ৰহণযোগ্য। চৰকাৰীভাৱে ঘোষিত মৃতকৰ তালিকাৰ ভিত্তিত জীৱন বীমাৰ দাবী পৰিশোধ। বান পৰিস্থিতি উন্নত নোহোৱালৈকে APSCৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ সহকাৰী অভিযন্তাৰ পৰীক্ষা স্থগিত। সমাপ্ত হৈছে গ্লাছগো কমনৱেলথ গেমছ। 39টা পদকেৰে তালিকাৰ 4ৰ্থ স্থানত ভাৰত। 13টা সোণ, 17টা ৰূপ আৰু 9টা ব্ৰঞ্জৰ পদক লাভ কৰিছে ভাৰতে। 70টা সোণ, 45টা ৰূপ আৰু 56টা ব্ৰঞ্জৰ সহ মুঠ 171টা পদকেৰে তালিকাৰ শীৰ্ষস্থানত আছে অষ্ট্ৰেলিয়া। মাদক দ্ৰব্যক লৈ এইবাৰ সৰব প্ৰধানমন্ত্ৰী মোদী। নৰেন্দ্ৰ মোদীয়ে কৈছে নিচাই কেৱল শৰীৰৰ ক্ষতি নকৰে, এগৰাকী মাতৃৰ হাঁহি কাঢ়িও নিয়ে। নিচাই এগৰাকী পিতৃৰ সপোন থানবান কৰি দিয়ে। জেনজি এগেইনষ্ট এডিকশ্যন নিচামুক্ত যুৱকৰ বিকশিত ভাৰত সংকল্প অভিযানৰ অধীনত USTMৰ শিক্ষাৰ্থীৰ সৈতে ভিডিঅ' কনফাৰেন্স যোগে মত বিনিময় কৰি প্ৰধানমন্ত্ৰী মোদীয়ে এই মন্তব্য কৰিছে।